নমস্কাৰ, আসামিজ প্ৰিপাৰেশ্যন চেনেলটোলৈ আপোনাক আকৌবাৰ স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ডিভিজিবিলিটি ৰুলছৰ ওপৰত। যদি আপুনি গভৰ্মেণ্ট যিকোনো এটা কম্পিটিটিভ এক্সাম দিবলৈ যায়, তেন্তে আপোনাক মেথছ আৰু ৰিজনিঙত এইটো ক্ষেত্ৰত আপোনাৰ প্ৰয়োজনীয়তা হ'ব যে এইটো 100% চিয়'ৰ হ'ব লাগিব। আৰু বিশেষকৈ যেতিয়া অসম পুলিচৰ কাতি আমি যাবলৈ যাওঁ, তেতিয়া এইটো প্ৰয়োজন, অতিকে প্ৰয়োজনীয়। এই ধৰণৰ প্ৰশ্ন কেনেকৈ আহিব? প্ৰশ্ন হ'ব যে ধৰা হ'ল ইয়াতে 3 দিয়া হ'ল আৰু ইয়াতে বহুতকেইটা সংখ্যাৰে এটা নম্বৰ দিয়া হ'ল বা 4টা নম্বৰ দিয়া আছে। এইটো প্ৰশ্ন হ'ব যে 3ৰে কোনটো সংখ্যা সম্পূৰ্ণভাৱে বিভাজ্য হ'ব, নাইবা 2 দিব পাৰে, নাইবা 5 দিব পাৰে, 9 দিব পাৰে, যিকোনো সংখ্যা দিব পাৰে। আপুনি যেতিয়া কি কৰে, সেইটো সংখ্যাক এনেদৰে ভাগ কৰি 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 4টা সংখ্যাৰ ভিতৰত যিটো শেষ হয় সেইটোহে কৰে। কিন্তু সেইবিলাক কৰাৰ প্ৰয়োজনীয়তা নহ'ব যদি আজিৰ ভিডিঅ'টো ভালদৰে চাই আৰু বুজি পায়। গতিকে প্ৰথমটো আছে আমাৰ ডিভিজিবিলিটি ৰুলছ অফ 2, দুয়োৰে বিভাজ্য সংখ্যাবিলাক। দুয়োৰে বিভাজ্য সংখ্যাবিলাক একেবাৰে চিম্পল, এইটো প্ৰায় সকলোৱে জানিবই যে যিবিলাক সংখ্যাৰ শেষৰ অংক যুগ্ম, অৰ্থাৎ 2, 4, 6, 8, 10 এইবিলাক অৰ্থাৎ শেষৰ সংখ্যাটো যদি যুগ্ম হয়, তেন্তে সেই সংখ্যাটো দুয়োৰে বিভাজ্য হ'ব। আৰু এটা কথা ক'ব বিচাৰোঁ, যদি শেষৰ সংখ্যাত শূন্য থাকে তেন্তে ই দুয়োৰে বিভাজ্য হ'ব। উদাহৰণ হিচাপে আমি লৈছোঁ ইয়াতে 2, 10, 6, 4 আৰু 16। ইয়াতে আপুনি যদি দেখা পায় যে লাষ্টৰ সংখ্যাটো যিটো আছে 6 আছে, ইয়াতে ইয়াতে 6 আছে, ইয়াতে 0 আছে, ইয়াতে 2 আছে, অৰ্থাৎ লাষ্টৰ সংখ্যাটো যুগ্ম সংখ্যা। নেক্সট আছে ইয়াতে 3ৰে বিভাজ্য সংখ্যা বা 3ৰে ডিভিজিবল এটা সংখ্যা যেতিয়া প্ৰশ্ন কৰিব যে তলৰ কোনটো সংখ্যা 3ৰে সম্পূৰ্ণভাৱে বিভাজ্য হ'ব, তেন্তে আপুনি কি কৰিব যে যিবিলাক সংখ্যা আছে, যিমানকেইটা সংখ্যা আছে সেইকেইটা যোগ কৰিব লাগিব। সেইকেইটা যোগ কৰাৰ পিছত যদি সেই সংখ্যাটো 3ৰে বিভাজ্য হয় তেন্তে সেই সংখ্যাটো 3ৰে বিভাজ্য সংখ্যা হ'ব। অৰ্থাৎ আপুনি যদি বুজিব পৰা নাই, এতিয়া বুজি যাব যে ইয়াতে দি আছে 7, 8, 5, 4, এতিয়া আছে 7 আৰু এই দুটা যোগ কৰিলে আমি 15 পাম, 15 আৰু 5, 20, 20+4, 24। এতিয়া আমি 24ক যদি আমি 3ৰে বিভাজ্য কৰোঁ, এইটো আমি সম্পূৰ্ণভাৱে ভাগ কৰিব পাৰি, ইয়াতে কিমানবাৰ যাব, 8 বাৰ। এই 8ৰ প্ৰয়োজনীয়তা নাই যিহেতু সম্পূৰ্ণভাৱে ভাগ হৈছে, গতিকে এই সংখ্যাটো 3ৰে বিভাজ্য। ঠিক সেইদৰে আৰু এটা উদাহৰণ ল'ম, ইয়াতে ইয়াতে দিয়া হৈছে 5, 4, 9। এই দুটা আমি ভাগ যোগ কৰি চাম, প্ৰথমতে 9 আৰু 9 যোগ কৰিলে 18। 18ক যদি আমি 3ৰে ভাগ কৰোঁ, আমি সম্পূৰ্ণভাৱে ভাগ কৰিব পাৰি, যাক আমি 6 বাৰ দিব পাৰি। যদি যিমানকেইটা সংখ্যাক দিয়া থাকোঁ, 1 আছে, 5 আছে, 3, যিমানবিলাক সংখ্যা দিয়া থাকিব, আপুনি জাষ্ট যোগ কৰি যাব গোটেইকেইটাক। যোগ কৰি গ'লে আপুনি উত্তৰটো সম্পূৰ্ণভাৱে আৰু শুদ্ধভাৱে কৰিব যে এইটো 100% চিয়'ৰ, আৰু সময় আপোনাৰ বাছি যাব। নেক্সট আছে ইয়াতে যে ডিভিজিবিলিটি ৰুলছ অফ 4, 4ৰে বিভাজ্য সংখ্যাবিলাক। যে যদি কোনো এটা সংখ্যাৰ শেষৰ দুটা অংক 2ৰে বিভাজ্য হয়, নাইবা শেষত দুটা বা ততোধিক শূন্য থাকে, তেন্তে সংখ্যাটো 4ৰে বিভাজ্য হ'ব। আৰু 2ৰে কোনবিলাক সংখ্যা বিভাজ্য হয়, আমি আগতে কৈছোঁ যিবিলাক সংখ্যা যুগ্ম আছে, এই যুগ্ম সংখ্যাবিলাকহে আমি 2ৰে ডিভিজিবল কৰিব পাৰি বা ভাগ কৰিব পাৰি। গতিকে আমি ইয়াতে চাব পাৰি, যদি সংখ্যাটো 2ৰে বিভাজ্য হয় তেন্তে 4ৰেও বিভাজ্য হ'ব। আৰু এটা কথা আছে ইয়াতে যে সংখ্যাৰ শেষত যদি দুটা, এটা যিৰ শূন্যৰ কথা কোৱা নাই, যদি দুটা শূন্য থাকে বা তাতকৈ বেছি থাকে, সেই সংখ্যাটো 4ৰে বিভাজ্য হ'ব। এইটো কথা এইটো নহয় যে 2ৰে বিভাজ্য হ'বলৈ হ'লে, চৰি, 2ৰে বিভাজ্য হয় বুলিয়ে 4ৰে যে বিভাজ্য হ'ব সম্পূৰ্ণভাৱে, সেইটো হ'ব নোৱাৰে। গতিকে এইটো ফৰ্মুলা আপুনি ইউজ কৰিব পাৰে। নেক্সট প্ৰশ্ন আছে, প্ৰশ্ন নহয় এটা, আৰু এটা ট্ৰিক্স আছে যে ডিভিজিবিলিটি ৰুলছ অফ 5, 5ৰে বিভাজ্য সংখ্যা কোনবিলাক হ'ব? যিবিলাক সংখ্যাৰ শেষত 5 থাকিব নাইবা 0 থাকিব, সেইবিলাক সংখ্যা আপুনি চকু মুজি, আপুনি চকু মুজি সেই সংখ্যাটোক আপুনি 5ৰে, জৰিয়তে 3 দি দিছোঁ, এটা 5ৰে আপুনি ডিভিজিবল হয় বুলি আপুনি দি দিব পাৰে। উদাহৰণস্বৰূপে আমি ইয়াত লৈছোঁ, এইটো লৈছোঁ যে 5টা বা 6টা 5 আছে ইয়াতে, এইটো চিম্পল, ইয়াতে আপুনি যদি 5ৰে ভাগ দিয়ে একবাৰকৈ যাই যাব, গোটেইকেইটা ভাগ হৈ যাব। ঠিক সেইদৰে যদি 0 আছে, 0 থাকিলেও আপুনি 5ৰে যে বিভাজ্য হ'ব, এইটো চিয়'ৰ থাকক।
নেক্সট আছে ইয়াতে ডিভিজিবিলিটি রুলস অফ সিক্স, ছয়ের কোনবিলাক সংখ্যা বিভাজ্য হব, যা সংখ্যা দুই আর তিনের বিভাজ্য হব, আর দুইয়ের বিভাজ্য সংখ্যা কোনবিলাক আছিল, যা সংখ্যার শেষত শূন্য থাকে নাইবা যুগ্ম সংখ্যা আছে সেইবিলাক সংখ্যা দুইয়ের বিভাজ্য হয়, আর তিনের কোনবিলাক বিভাজ্য হয়, অর্থাৎ ইয়াতে আপনি দুই আর তিন দুইটারে বিভাজ্য হব লাগিব, যদি বিভাজ্য হয় তেন্তে ছয়ের সম্পূর্ণভাবে ডিভিজিবল হব। তিনের বিভাজ্য করবলে গেলে আমি যোগ করে লব লাগিব, ফর এক্সাম্পল ইয়াতে আছে পাঁচ চারি নয়, নয় আর দুই এগারো, এগারো আর চারি পনেরো, পনেরো আমি তিনের বিভাজ্য করব পারি, গতি ই ছয়ের বিভাজ্য হব এই সংখ্যাট, আমি কিন্তু পনেরো ছয়ের বিভাজ্য হওয়া বলে কোয়া নাই এই সংখ্যাট, আর এই সংখ্যাটা যোগ করার পিছত আমি এটা অঙ্ক যেটা আছে সেটা যোগ করার পিছত আমি পনেরো পাইছো, আর পনেরোক আমি তিনের বিভাজ্য করব পারি। নেক্সট আছে ইয়াতে ডিভিজিবিলিটি রুলস অফ এইট, আটের কোনবিলাক সংখ্যা বিভাজ্য হব, যে যদি কোনো সংখ্যার শেষর তিনটা অঙ্ক আটরে বিভাজ্য হয় নাইবা শেষত তিনটা শূন্য থাকে তাক চারির আটরে বিভক্ত করিব পারি, অর্থাৎ আপুনি ইয়াতে দেখা পাইছে যদি আমি ইয়াতে কওঁ আটরে বিভাজ্য এশ কিন্তু আটরে বিভাজ্য নহয়, কিন্তু ইয়াৰ পিছত যদি আৰু এটা শূন্য থাকে এক হাজাৰ তেন্তে ই আটেৰে সম্পূৰ্ণভাৱে বিভাজ্য হ'ব, নাইবা যদি শেষৰ অংকটো শেষৰ অংকটো যদি বা অংক দুটা যদি আপুনি আটেৰে বিভাজ্য কৰিব পাৰে, ইয়াতে আছে নয় চাৰি দুই চাৰি, আপুনি দেখিব পাৰিব ইয়াতে যদি আমি আটেৰে বিভাজ্য কৰিবলৈ যাওঁ চৌব্বিছ লাষ্টৰ দুটা তেন্তে আমি আপোনাক ভালদৰে বুজাই দিওঁ, নয় চাৰি দুই চাৰি, ইয়াৰ যে দুটা সংখ্যা আছে ইয়াতে লাষ্টৰ এই দুটা সংখ্যা আপুনি ল'ব লাগিব, আৰু এই দুটা সংখ্যাক আপুনি আটেৰে বিভাজ্য কৰিব লাগিব, যদি বিভাজ্য হয় আঠ যায় তিনিবাৰ তেন্তে এই সংখ্যাটো আটেৰে বিভাজ্য হ'ব, অৰ্থাৎ এই গোটেইখিনি সংখ্যা আটেৰে বিভাজ্য হ'ব। ঠিক সেইদৰে আপুনি যিকেইটা সংখ্যা ইয়াতে আছে নাইবা আপুনি বেলেগ বেলেগ সংখ্যা লৈ ট্ৰাই কৰি চাব পাৰে। নেক্সট আছে ইয়াতে ডিভিজিবিলিটি ৰুলছ অফ নাইন, নয়েৰে কোনবিলাক সংখ্যা বিভাজ্য হ'ব, যিবিলাক সংখ্যা কিছু সংখ্যাটোৰ সকলোকেইটা অংকৰ যোগফল যদি নয়েৰে বিভাজ্য হয় তেন্তে তাক নয়েৰে ভাগ দিব পাৰি, ইয়াতে দিয়া আছে ওঠৰ সাতাইছ, ইয়াতে এই তিনি চাৰিটা সংখ্যা আমি যোগ কৰি ল'ম, এক যোগ আঠ যেনেদৰে আমি তিনিৰ কথা কৈছিলোঁ, দুই যোগ সাত, এতিয়া আমি ভাগ যোগ কৰি চাম কিমান হয়, নয় নয় আৰু দুই এঘাৰ, এঘাৰ আঠ ওঠৰ, ওঠৰক যদি আমি নয়েৰে ভাগ কৰোঁ আমি দুইবাৰ পাই, গতিকে আমি দুবাৰ পালে আমি ইয়াতে যিহেতু সম্পূৰ্ণভাৱে কাটি দিছোঁ গতিকে এই সংখ্যাটো এই সংখ্যাটো নয়েৰে বিভাজ্য হয়। ঠিক সেইদৰে ইয়াতে আছে আৰু এটা সংখ্যা, সেইটো আছে ছিক্স ফ'ৰ টু ফাইভ ওৱান, যদি আমি এই দুটা যোগ কৰোঁ দহ আৰু দহ আৰু দুই হ'লে বাৰ, বাৰ আৰু দুই পাঁচ সোতৰ, সোতৰ আৰু এক ওঠৰ, ওঠৰ আমি আগতে কৰিছিলোঁ যে ওঠৰ নয়েৰে সম্পূৰ্ণভাৱে ভাগ যায়, গতিকে এই ধৰণৰ যদি প্ৰশ্ন আহে যদি আপুনি পৰীক্ষাত বহে এই ধৰণৰ প্ৰশ্ন যদি কেতিয়াবা আপুনি ভাবিছে যে ডাইৰেক্ট হৰণ কৰিম এনেদৰে তেন্তে আপুনি এটা ভুল কাম কৰি আছে, গতিকে এইবিলাক সংখ্যা আপুনি ট্ৰিক্সকেইটা জানি ল'ব লাগিব, ট্ৰিক্সকেইটা জানি ল'লে আপুনি নিশ্চয়ভাৱে আৰু সহজভাৱে সময় বাছনি কৰিব পাৰে আৰু লগতে আপুনি শুদ্ধ উত্তৰটো সহজভাৱে কৰিব পাৰে আৰু চিয়'ৰ থাকিব পাৰে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কিয়নো আমি অসম পুলিচৰ যিবিলাক শাখাৰ বা যিবিলাক ব্ৰাঞ্চৰ কাৰণে এক্সাম দিবলৈ আহি আছে, এতিয়া এছ আই আছে, কমাণ্ডো বেচ আছে আৰু এ বি ইউ বিৰ এক্সাম আছে, ৰিটেন এক্সাম, এইবিলাকৰ কাৰণে আমি ইয়াতে প্ৰিপাৰেশ্যন সম্পূৰ্ণভাৱে এটা ক্ৰেছ কোৰ্চ আমি ইয়াতে লঞ্চ কৰি দিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব, ধন্যবাদ।